অসম চৰকাৰৰ উচ্চ শিক্ষা সঞ্চালকালয়ে মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক গ্ৰন্থাগাৰিক আৰু তৃতীয় বৰ্গ চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে এতিয়াৰ পৰা স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ প্ৰয়োজন নহয় বুলি যি অধিসূচনা জাৰি কৰিছে ছাত্ৰ সন্থাই তাৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ, বিৰোধিতা কৰিছোঁ আৰু এই হঠকাৰী সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবৰ কাৰণে দাবী জনাইছোঁ। অসমত লাখ লাখ যোগ্য শিক্ষিত নিবনুৱা চাকৰি বিচাৰি হাবাথুৰি খাই আছে। তেনে অৱস্থাত যদি এই ধৰণৰ সিদ্ধান্তসমূহ লয়, ই খিলঞ্জীয়া থলুৱা নিবনুৱাৰ স্বাৰ্থক জলাঞ্জলি দি বহিৰাগতক ৰঙাদলিচা পাৰি দিয়াৰ দৰে হ'ব, যিটো কথা কোনো কাৰণত গ্ৰহণযোগ্য নহয়। এতিয়ালৈকে আমি অসমত কি দেখি আছিলোঁ? আমি অসমত দেখি আছিলোঁ যে মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপকসকল, গ্ৰন্থাগাৰিকসকল বা মহাবিদ্যালয়ৰ তৃতীয় বৰ্গ চতুৰ্থ বৰ্গৰ চাকৰিয়ালসকল অন্ততঃ অসমৰ থলুৱা যুৱক যুৱতীয়ে তাত নিয়োগ পাইছিলে। এতিয়া চৰকাৰে যি জাননী জাৰি কৰিছে তাৰ পৰা এটা কথাটো স্পষ্ট হৈ গৈছে যে সেই দিনটো বেছি দূৰত নাই যেতিয়া অসমৰ চৰকাৰী মহাবিদ্যালয় আৰু প্ৰাদেশিকৃত মহাবিদ্যালয়সমূহত গ্ৰন্থাগাৰিক হ'বৰ কাৰণে, সহকাৰী অধ্যাপক হ'বৰ কাৰণে পশ্চিমবংগৰ পৰা শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে আহি ভিৰ কৰিবহি, আৰু তৃতীয় বৰ্গ চতুৰ্থ বৰ্গৰ পদৰ কাৰণে বিহাৰ, উত্তৰ প্ৰদেশ, পঞ্জাব, ৰাজস্থান, হাৰিয়ানা গোটেই দেশৰ মানুহ আহিব পৰা এটা পৰিৱেশৰ সৃষ্টি কৰিলে। এই কথা কোনো কাৰণত গ্ৰহণযোগ্য নহয় আৰু ইয়াৰ দ্বাৰা খিলঞ্জীয়া থলুৱা যুৱক যুৱতীৰ স্বাৰ্থক জলাঞ্জলি দি বহিৰাগতক ৰঙাদলিচা পাৰি দিয়া গৈছে, সেই কথা কোনো কাৰণত মানি ল'ব নোৱাৰি। আৰু এই গোটেই ষড়যন্ত্ৰটোৱে এটা কথা প্ৰমাণ কৰিলে যে সদৌ অসম ছাত্ৰ সন্থাই ইমান দিনে যি কথা কৈ আহিছোঁ, অসমৰ ৰাইজে যি কথা কৈ আহিছে যে অসম চুক্তিৰ 6নং দফাৰ আধাৰত অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিব লাগে, সেই দাবীটো যে প্ৰাসংগিক পুনৰ প্ৰমাণ হ'ল। সাংবিধানিক ৰক্ষা কবচ থাকিলে অসমৰ চাকৰি বাকৰি থলুৱাৰ কাৰণে সম্পূৰ্ণ সংৰক্ষণ থাকিব, আৰু যেতিয়ালৈকে সংৰক্ষণ নাথাকিব অসমৰ নেতাবোৰে নিজকে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতা হিচাপে প্ৰক্ষেপ কৰাৰ লালসাত এই ধৰণেৰে থলুৱা যুৱক যুৱতীৰ স্বাৰ্থক জলাঞ্জলি দি বহিৰাগতক ৰঙাদলিচা পাৰি দিয়েই থাকিব। এই কথা কোনো কাৰণত গ্ৰহণযোগ্য নহয়। মুখ্যমন্ত্ৰীগৰাকীক আমি দাবী জনাইছোঁ যে পি আৰ চি প্ৰত্যাহাৰৰ এই সিদ্ধান্তটোহে প্ৰত্যাহাৰ কৰিব লাগে। এতিয়া মূল কথাটো হৈছে অসমত লাখ লাখ থলুৱা নিবনুৱা যুৱক যুৱতী আছে, অসমত সৃষ্টি হোৱা চাকৰি বাকৰিত কাৰ অধিকাৰ বেছি হ'ব লাগে? অসমৰে ডিব্ৰুগড়, তিনিচুকীয়া, কোকৰাঝাৰ, নলবাৰী, মৰিগাঁও, শিলচৰ এই ল'ৰা ছোৱালীবোৰৰ অধিকাৰ বেছি হ'ব লাগে নে বিহাৰ, উত্তৰ প্ৰদেশ, পশ্চিমবংগৰ কোনোবা ছাত্ৰ ছাত্ৰীৰ বেছি অধিকাৰ থাকিব লাগে? সেইটো প্ৰাথমিক প্ৰশ্ন। আৰু এই চৰকাৰখনে অসমত চৰকাৰ গঠন কৰিছিলে 24 লাখ নিবনুৱাক সংস্থাপন দিম বুলি কৈ, তাৰপিছত গণি গণি 1 লাখক চাকৰি দিম বুলি কৈ যোৱা 3টা বছৰ পাৰ কৰি দিলে। এতিয়া 1 লাখক গণি গণি চাকৰি দিছে, ঠিকে আছে, বাকী 23 লাখ নিবনুৱাৰ কি হ'ব? আৰু যি 1 লাখ চাকৰি দিবৰ কাৰণে তেওঁলোকক 3 বছৰ সময় লাগে, সেই 3 বছৰত গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু আন আন বিশ্ববিদ্যালয়ে মিলি প্ৰতি বছৰে 1 লাখতকৈ বেছি নতুন গ্ৰেজুৱেট সৃষ্টি কৰে। গতিকে তেনেকুৱা এক প্ৰেক্ষাপটত যেতিয়া অসমতে লাখ লাখ নিবনুৱাৰ সংখ্যা বাঢ়ি গৈ আছে, শিক্ষিত নিবনুৱাই চাকৰি বিচাৰি হাবাথুৰি খাই আছে, সেইখিনি সময়ত অসমৰ নিবনুৱাৰ স্বাৰ্থক প্ৰাধান্য নিদি বহিৰাগতৰ নিবনুৱাৰ স্বাৰ্থক প্ৰাধান্য দিয়াটো কোনো কাৰণত মানি ল'ব নোৱাৰি। এই হঠাৎ প্ৰত্যাহাৰ নকৰিলে এই চৰকাৰখন ৰাইজৰ ৰোষৰ সন্মুখীন হ'ব যে খাটাং।